চকুৰ পানী হৈছে সকলোতকৈ মূল্যৱান কাৰণ কিয় জানেনে পৃথিৱীত চকুৰ পানীয়ে একমাত্ৰ যিয়ে বুজাব পাৰে বেদনা কি কাৰোবাক হেৰুৱাৰ কষ্ট কি আপুনি যেতিয়া বুজি পাব যে ভগৱানৰ বাহিৰে আপোনাৰ আৰু কোনো নাই তেতিয়া আপুনি এইটো বুজিব লাগিব ভগৱানক পালে আপোনাক আৰু একোৰেই দৰকাৰ নাই কি অদ্ভুত কাৰোবাৰ সুখ দেখিলে সুখী হোৱাৰ সলনি আফচোচ হয় কোনোবা বিপদত পৰিলে সমবেদনাৰ সলনি সমালোচনা বেছি হয় আপোনাৰ অৰ্থ কম থাকক আপোনাৰ যোগ্যতা কম হওক কিন্তু আপোনাৰ কথা ব্যৱহাৰ আৰু আপোনাৰ আচৰণ যেন সুন্দৰ হওক মানুহ হিচাপে এইটোৱে ডাঙৰ সম্পদ তিনিটা বস্তু বহুত মূল্যৱান সম্পৰ্কত সন্মান থকা দৰকাৰ ভাল পোৱাত বিশ্বাস থকা দৰকাৰ বন্ধুত্বত গুৰুত্ব থকা দৰকাৰ পৃথিৱীত কোনো মানুহ অযোগ্য নহয় সকলোৰে কিবা নহয় কিবা গুণ ভিতৰত লুকাই থাকে পাৰ্থক্য কেৱল কাৰোবাৰ প্ৰকাশ পায় আৰু কাৰোবাৰ প্ৰকাশ নাপায় এটি খুবেই শিকনীয় গল্প এখন গাঁৱত এটা কুঁৱা আছিল গাঁৱৰ মানুহে যেতিয়া তাত পানী তুলিবলৈ বাল্টিটোৰ তলত পেলাইছিল খালী বাল্টিটোহে উভতি আহিছিল এনে অদ্ভুত কাণ্ড বাৰে বাৰে ঘটি থকাত গোটেই গাঁৱতে এই কথাটো বিয়পি পৰিল যে কোৱাটোত এটা ভয়ংকৰ ভূতে বাস কৰে কিন্তু এনেকৈ আৰু কিমান দিন চলিব গাঁৱৰ মানুহক পানী লাগে সেয়েহে তেওঁলোকক সমাধানৰ দৰকাৰ কিন্তু কোৱাটোত নামিব কোন কোনেও কোৱাটোত নামিব বিচৰা নাছিল সেই সময়তে গাঁৱৰ এজন যুৱক কোৱাত নামিবলৈ ৰাজি হ'ল তেওঁ ক'লে মই কোৱাটোত নামিম মোৰ কঁকালত এডাল ৰছী বান্ধি মোক নমাই দিয়ক কিন্তু মোৰ এটা চৰ্ত আছে ওপৰত ৰছী ধৰিবলৈ আপোনালোকৰ লগতে মোৰ মা দেউতাও থাকিব লাগিব গাঁৱৰ মানুহে তেওঁৰ চৰ্ত শুনি বহুত আচৰিত হয় যে গাঁৱত ইমান শক্তিশালী মানুহ থকাৰ স্বত্বেও তেওঁৰ মা দেউতাই ৰছী ধৰা কি দৰকাৰ গাঁৱৰ মানুহে তেওঁক বুজাবলৈ চেষ্টা কৰিলে আৰু মাক দেউতাকেও ক'লে নানামিবাহোন কুঁৱাটোত ভূত প্ৰেত থাকিব পাৰে কিন্তু যুৱকজন নিজৰ কথাত অটল তেওঁ নামিবই আৰু ওপৰত ইমানবিলাক মানুহৰ লগতে তেওঁৰ মাক দেউতাকো থাকিব লাগিব সকলোৱে তেওঁৰ চৰ্ত মানি ল'লে সকলো মিলি ৰছী বান্ধি যুৱকক কুঁৱাত নমালে ভিতৰত গৈ সি দেখিলে কুঁৱাৰ ভিতৰত এটি বান্দৰহে আছে কুঁৱাৰ ভিতৰত গজি উঠা এজোপা সৰু গছত ওলমি আছে আৰু মূলতেও সেই বান্দৰটোৱে পানী তুলিবলৈ বাল্টি পেলালে বাল্টিটো খালী কৰি পঠায় যুৱকজনে বান্দৰটোক ধৰি কান্ধত বহাই ৰছীডাল টানিবলৈ নিৰ্দেশ দিলে সকলোৱে বান্দৰটোক ল'ৰাজনৰ কান্ধত দেখি ভূত বুলি ভাবি ৰছীডাল এৰি পলাবলৈ ধৰিলে কিন্তু দুজনে ৰছীডাল এৰি নিদিলে বহুত কষ্টৰে ৰছীডাল টানি ল'ৰাটোক ওপৰত তুলিলে আৰু তেওঁলোকৰ ল'ৰা মৃত্যুমুখৰ পৰা ৰক্ষা পৰিল আৰু তেতিয়াই সকলোৱে বুজি পালে কিয় সি তাৰ মাক দেউতাকক ৰছীডাল ধৰাৰ চৰ্ত দিছিল কাৰণ এই পৃথিৱীত বিপদৰ সময়ত সকলো মানুহ আঁতৰি গ'লেও মা দেউতা সদায় কাষত থাকে সুখী থকাৰ সাতটা মন্ত্ৰ এইবোৰ মানি চলিলে সদায়ে সুখী থাকিব উপাৰ্জনতকৈ খৰচ কেতিয়াও বেছি নকৰিব ভুল কৰি স্বীকাৰ কৰোঁতে সংকোচ কেতিয়াও নকৰিব বেয়া কামত কেতিয়াও আগুৱাই নাযাব ভাল কামত কেতিয়াও পিছুৱাই নাযাব কাৰো দুখ কষ্টৰ কাৰণ নহ'ব আনৰ সম্পত্তিত কেতিয়াও লোভ নকৰিব আনক লৈ কেতিয়াও সমালোচনা নকৰিব বহুতেই কয় মানুহজন সলনি হৈ গৈছে কিন্তু বাস্তৱত এনেকুৱা নহয় মানুহজন আগৰ দৰেই আছে সলনি হৈ যোৱা নাই পাৰ্থক্য এইটোৱেই যে আগতে তেওঁ অন্ধ আছিল আৰু এতিয়া তেওঁ দেখিব পৰা হৈছে